জনগোষ্ঠী বড়সকল হল অসমৰ পিতৃপুৰুষ আৰু আমি আনসকল হৈছো তেওঁলোকৰ সন্তান স্বৰূপ এজন পিতৃয়ে যেনেকে সকলো সন্তানৰ দায়িত্ব লয় তেনেদৰে আমাৰ বড়ো নেতৃত্ব আৰু ইউপিএল ইউপিপিএল দলে বড়ো ভূমিত বাস কৰা সকলো জাতি জনগোষ্ঠীৰ নেতৃত্ব লওক অভিভাৱকৰ দৰে দায়িত্ব লওক সম বিকাশ আৰু সম উন্নয়নৰ বাবে গুৰুত্ব দিয়ক তাৰ বাবে মই আহ্বান জনাম শ্ৰদ্ধাৰ ৰাইজ যোৱা কেইদিনমান আগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী অমিত শাহ ডাঙৰীয়াৰ নেতৃত্বত আদিবাসীসকলৰ মাজত শান্তি প্ৰতিষ্ঠাৰ বাবে চুক্তি স্বাক্ষৰিত হ'ল মই বিটিআৰৰ নেতৃত্বক আহ্বান জনাম যে আমাৰ সাম্প্ৰদায়িক সংঘৰ্ষৰ সময়ত যিসকল আদিবাসী লোক আৰু বড়ো লোকসকলৰ ভূমি মাটি আদিত ক্ষতি হৈছিল তেওঁলোকে নিজৰ ঘৰৰ পৰা আঁতৰি আহিব লাগিছিলে তেওঁলোকৰ পুনৰ সংস্থাপনৰ বাবে বিটিআৰে যাতে কাম হাতত লয় আৰু এই দিশত অসম চৰকাৰে বিটিআৰ কৰ্তৃপক্ষক সম্পূৰ্ণ আৰ্থিকভাৱে সহায় কৰাৰ প্ৰতিশ্ৰুতি আজিৰ সভাতে মই ঘোষণা কৰিছো শ্ৰদ্ধাৰ ৰাইজ আজিৰ বিটিআৰৰ নেতৃত্ব লোৱা ইউপিপিএল দলৰ ত্ৰিবাৰ্ষিক অধিৱেশনত আপোনালোকে গোট খাইছে সকলো জাতি জনগোষ্ঠীৰ লোকৰ এই ভূমি এক মিলনৰ ভূমিলৈ ৰূপান্তৰ হৈছে মই বিচাৰো বড়োলেণ্ডৰ কোনো মাতৃৰ বুকু আৰু যাতে বন্দুকৰ গুলিত খুদা নহয় প্ৰত্যেকগৰাকী মাতৃয়ে নিজৰ সন্তানক জন্ম দি সেই সন্তানক শিক্ষিত কৰাৰ সপোন দেখিবলৈ যাতে সাহস পায় প্ৰেৰণা পায় বড়ো ভূমিৰ পৰা যাতে বন্দুকৰ গুলি চিৰজীৱনৰ বাবে নোহোৱা হৈ যায় আৰু শান্তিৰ কপৌ জুৰি এই বড়ো ভূমিত যাতে স্থায়ীভাৱে থাকিবলৈ পায় তাৰ বাবে ইউপিপিএল দলক সামাজিক ৰাজনৈতিক পৰিৱেশ নিৰ্মাণৰ বাবে মই দায়িত্ব আগবঢ়াম শ্ৰদ্ধাৰ ৰাইজ বড়ো ভূমিৰ বিকাশৰ বাবে আমি দায়বদ্ধ অকল স্বাস্থ্য খণ্ডতে নহয় বড়ো ভূমিৰ যোগাযোগৰ ক্ষেত্ৰত আমি কেইবাটাও গুৰুত্বপূৰ্ণ কাম হাতত লৈছো পাগলাদিয়াৰ দলঙৰ পৰা বড়ো ভূমিত প্ৰায় 1000 কোটি টকাৰ গুডউইল পেকেজ দিয়াৰ পৰা আমি বড়ো ভূমিত অসম মালাৰ কেইবাটাও গুৰুত্বপূৰ্ণ পথ ৰূপায়ণ কৰি বড়ো ভূমিৰ ৰাইজক যোগাযোগৰ সম্পূৰ্ণ সুবিধা প্ৰদান কৰিব খুজিছো বড়ো ভূমিৰ দৰিদ্ৰ জনগণৰ বাবে আমি কাম কৰিব বিচাৰিছো আজিৰ সভাতে মই ঘোষণা কৰিব বিচাৰিছো যে অহা 1 জানুৱাৰীৰ পৰা আমি বড়ো ভূমিৰ দৰিদ্ৰ লোকসকলৰ বাবে নতুনকৈ অৰুণোদয় আঁচনি নতুনকৈ বিনামূলীয়া চাউলৰ ৰেচন কাৰ্ড দিয়াৰ কাম আমি আৰম্ভ কৰিম তাৰ লগে লগে যিমান লোকৰ ৰেচন কাৰ্ড থাকিব তেওঁলোকে যাতে 5 লাখ টকালৈকে অসম আৰু অসমৰ বাহিৰৰ হস্পিটেলত বিনামূলীয়া চিকিৎসাৰ সুবিধা পায় তাৰ বাবেও অহা 1 জানুৱাৰীৰ পৰা আমি নতুন আঁচনিৰ কাম হাতত লওঁ পণ্ডিত দীনদয়াল উপাধ্যায়ৰ অন্ত্যোদয়াৰ আঁচনিৰ পৰা প্ৰেৰণা লৈ অন্ত্যোদয়াৰ আদৰ্শৰ পৰা প্ৰেৰণা লৈ বড়ো ভূমিৰ প্ৰতিজন দৰিদ্ৰ ব্যক্তিৰ জীৱনৰ পৰিৱৰ্তনৰ বাবে আমি প্ৰতিশ্ৰুতিবদ্ধ যোৱা 1.5 বছৰ আগতে মই ৰুণীখাটালৈ আহিছিলো ৰুণীখাটাত যি ধৰণে শিশুসকলক জীয়াই থকাৰ ন্যূনতম সুবিধাৰ বাবে ছিকিমত বিক্ৰী কৰিবলগীয়া হৈছিল তেনেকুৱা ঘটনাই আমাৰ মনত দুখ দিয়ে এই বড়ো ভূমি কৃষিৰ বাবে এক উৰ্বৰ ভূমি বড়ো ভূমিত যিকোনো গছৰ উৎপাদন হ'ব পাৰে বনভূমি ধ্বংস নকৰাকৈও আমি বড়ো ভূমিত মূল্যৱান ঔষধৰ এক সুন্দৰ অৰ্থনৈতিক পৃষ্ঠভূমি আমি নিৰ্মাণ কৰিব পাৰো মই আশা কৰিম বিটিআৰৰ নেতৃত্বত এক সুন্দৰ অৰ্থনৈতিক কাৰ্যসূচীৰে আমাৰ বড়ো ভূমিৰ উন্নয়নৰ বাবে অনাগত দিনত আমি আত্মনিয়োগ কৰিম শ্ৰদ্ধাৰ ৰাইজ আজিৰ এই সুন্দৰ দিনটোত মই পুনৰ এবাৰ
UPPL দলর প্রত্যেক গড়াকি কার্যকর্তাক ধন্যবাদ অভিনন্দন জানাইছো আৰু যোৱা দিনবোৰত অত্যন্ত সুদক্ষতাৰে বিটিআৰৰ নেতৃত্ব দিয়া বাবে প্ৰমোদ বৰুৱাঙৰিয়াক অভিনন্দন আৰু ধন্যবাদ জানাইছো মই বিশ্বাস কৰো প্ৰমোদ বৰুৱাঙৰিয়াৰ নেতৃত্বত এই গৰুভূমি এখন সুন্দৰ ফুলনিৰ দৰে জিলিকি থাকিব উন্নয়ন আৰু প্ৰগতিৰে এই গৰুভূমি শান্তি আৰু প্ৰগতিৰ এক নতুন সুন্দৰ সোণালী পৃথিৱীলৈ ৰূপান্তৰিত হ'ব এই দুৱাৰৰে পুনৰ এবাৰ ভাৰতীয় জনতা পাৰ্টিৰ হৈ আপোনালোকক ধন্যবাদ আৰু অভিনন্দন জনাই মই মোৰ বক্তব্য সামৰিছো